অনেক ব্রেকিং নিউজ বানৰ পাছতে নামনিত জাপানিজ এনকেফেলাইটিছৰ সংহাৰ দেখিবলৈ পোৱা গৈছে কেবাখনো জিলাত জাপানিজ এনকেফেলাইটিছৰ প্ৰাদুৰ্ভাৱ এই সময়ত দেখিবলৈ পোৱা গৈছে যোগীঘোপাত জাপানিজ এনকেফেলাইটিছত আক্ৰান্ত 11 জনকৈ লোক আৰু নলবাৰীত জাপানিজ এনকেফেলাইটিছত আক্ৰান্ত হৈছে 40 জন লোক বঙাইগাঁৱত জাপানিজ এনকেফেলাইটিছত আক্ৰান্ত বৰ্তমানলৈকে 2 জন লোক চিনাক্ত কৰা হৈছে আৰু বানৰ সংহাৰৰ পাছতে জাপানিজ এনকেফেলাইটিছৰ আতংক বৃদ্ধি পাইছে নামনিত জাপানিজ এনকেফেলাইটিছৰ বাবে স্বাস্থ্য বিভাগে ইতিমধ্যে বিশেষ পদক্ষেপ গ্ৰহণ কৰা পৰিলক্ষিত হৈছে তথাপিও সৰ্বসাধাৰণ চিন্তিত হৈ পৰিছে কাৰণ সাধাৰণতে আমি প্ৰায়ে দেখিবলৈ পাওঁ বানৰ পাছত বিভিন্ন ৰোগৰ প্ৰাদুৰ্ভাৱ দেখিবলৈ পোৱা যায় আৰু বিশেষকৈ এনেধৰণৰ ৰোগৰ প্ৰাদুৰ্ভাৱ অধিক বৃদ্ধি পায় প্ৰতিবাৰে আৰু এইবাৰো বানৰ পাছত এবাৰ নামনিত বিশেষকৈ জাপানিজ এনকেফেলাইটিছৰ সংহাৰ ইতিমধ্যে দেখিবলৈ পোৱা গৈছে কেইবাখনো জিলাত ইয়াৰ প্ৰাদুৰ্ভাৱ দেখিবলৈ পোৱা গৈছে যোগীঘোপাতে জাপানিজ এনকেফেলাইটিছত 11 জনকৈ লোক আক্ৰান্ত হৈছে নলবাৰীত 40 জন লোক ইতিমধ্যে আক্ৰান্ত হৈছে বঙাইগাঁৱত আক্ৰান্ত হৈছে 2 জন আৰু এতিয়া নামনিৰ এই অঞ্চলসমূহত আতংক বিয়পিছে এই জাপানিজ এনকেফেলাইটিছৰ বাবে আৰু স্বাস্থ্য বিভাগেও বিষয়টো গুৰুত্ব সহকাৰে লোৱা দেখিবলৈ পোৱা গৈছে বিশেষ কিছু পদক্ষেপো গ্ৰহণ কৰিছে এই ক্ষেত্ৰত।